এনেদৰে আমাক খুব সাগৰত ডুবাই থৈ গৈ গ'ল, আমাৰ ওচৰৰ পৰা গ'ল, সদায় কাৰণে গ'ল, চিৰদিনৰ কাৰণে গ'ল আমাৰ কি মৰমৰ মামণি বাইদেউ। আৰু এতিয়া আমাৰ ফোন লাইনত আছে বিশিষ্ট লেখিকা অনুৰাধা বৰপূজাৰী। হয় বাইদেউ, আপোনাক প্ৰথমতে স্বাগতম জনাইছোঁ ফ্ৰণ্টিয়াৰ টিভিলৈ। বাইদেউ, এই মুহূৰ্তত আপোনাৰ কি অনুভৱ? প্ৰথম কথা কৈছো, মোৰ নামটো শুদ্ধকৈ ক'লে ভাল পাম, অনুৰাধা শৰ্মা পূজাৰী, মই বৰপূজাৰী নহয়। হয় বাইদেউ। আৰু দ্বিতীয় কথাটো হৈছে, মই ইতিমধ্যে সকলোকে কেইবাটাও কথা ক'ব লগা হৈছে, সকলো চেনেলক এটা কথা কৈছো, তেওঁ সাহিত্য মূল্যায়ন যোগে যোগে হ'ব। তেওঁ যিটো কষ্টত তেওঁ জীয়াই আছিলে, দহ মাহ জুৰি মৃত্যুৰ সৈতে যুঁজি আছিলে, তেওঁ নিজেই নাজানে জীৱিত নে কি। তথাপিতো মই এটা কথা আমি প্ৰাৰ্থনা জনাইছো তেতিয়াৰ পৰাই, যে তেওঁ সোনকালে মুক্তি পাওঁ। আৰু সেই দেহাৱসানটো আচলতে আমি সেইটোত কষ্ট পোৱা নাই, আমি তেওঁ সৃষ্টিৰাজি সদায় থাকিব, তেওঁ সদায় থাকি যাব, নবা মূল্যায়ন হব, সকলো হব। কিন্তু দুখ পাইছো এটা কথাত, মামণি বাইদেউৰ দৰে বিৰল ব্যক্তিত্বৰ অৱসান হোৱাৰ কাৰণে আজিৰ যিটো আমাৰ সমাজ ব্যৱস্থা, হিংসাজৰ্জৰ এই দেশখনত মামণি ৰয়চম গোস্বামীৰ দৰে উদাৰ মনৰ আৰু অতি ভাল মানুহ, ভাল মনৰ আৰু নিজৰ প্ৰতি তেওঁ কোনোদিন ইমান উচ্চাকাংক্ষা দেখুওৱা নাই, কিন্তু আনৰ প্ৰতি, নতুন নতুন লেখকৰ প্ৰতি, নতুন নতুন নতুনকে লিখা ল'ৰা ছোৱালীবোৰৰ প্ৰতি তেওঁ যিবিলাক যি সদিচ্ছা দেখুৱাই আহিছে, সেয়া বৰ মহান হৃদয়ৰ পৰিচায়ক। আৰু এনেকুৱা এগৰাকী ব্যক্তিত্ব যি আমাৰ ভাৰতবৰ্ষ, অসম, ভাৰতবৰ্ষ আৰু দক্ষিণ পূব এছিয়াৰ তেওঁ অসমক প্ৰতিনিধিত্ব কৰা এখন পৰিচিত মুখ আছিলে, সেই মুখখন আমি হেৰুৱালো। আৰু এনেকুৱা সময়ত আমি মামণি বাইদেউৰ দৰে বিৰল ব্যক্তিত্বৰ এগৰাকী মহান ব্যক্তি আমি হেৰুৱাইছো, সেইটো আটাইতকৈ আমাৰ কাৰণে দুখৰ কথা। আৰু এইটো আচলতে এই ক্ষতি আৰু পূৰণ নহব। হয় বাইদেউ, সৃষ্টিৰ যেন অন্য এক নাম আছিল মামণি ৰয়চম গোস্বামী বাইদেউ। গতিকে বাইদেউ, এই আপোনাৰ পৰা এতিয়া জানিব বিচাৰিছো যে বাইদেউৰ যি কৰ্মৰাজি, সেই কৰ্মৰাজিৰ বিষয়ে বাইদেউ অকণমান আপুনি জনালে ভাল আছিল, কিয়নো বাইদেউৰ কৰ্মৰাজিত আমি সদায় দেখিবলৈ পাইছো তেখেতে যেন আমাৰ অসমীয়া মহিলাসকলৰ বিষয়ে, বিশেষকৈ যিসকল শোষণ বা বঞ্চনাৰ, যিসকলে শোষণ বা বঞ্চনাৰ তেওঁলোকে গণ্ডিত আহি পৰিছে, তেনেধৰণৰ মহিলাসকলৰ বিষয়ে বাইদেউৰ খুৰদাৰ সমালোচনা কৰিছিল, খুৰদাৰ লিখনিৰে লিখিছিল, তেখেতৰ বিভিন্ন ধৰণৰ গ্ৰন্থসমূহত আমি তাৰ আমি দেখিবলৈ পাইছো। গতিকে এই সন্দৰ্ভত আপুনি কি জনাব? সেইটো আচলতে ইতিমধ্যে মূল্যায়ন হৈছে আৰু প্ৰত্যেকখন কিতাপ ইংৰাজীলৈ অনুবাদ হৈছে। আৰু দ্বিতীয় কথা হৈছে কি, তেওঁৰ প্ৰতিখন কিতাপতে দতাল হাতীৰ ৰুৱে খোৱা হাওদা, ধূলি আৰু তেজৰ ধূলিৰে ধৰিত পৃষ্ঠা, এইবিলাকত তেওঁ মানুহৰ প্ৰতি আৰু তেওঁ মহিলাসকলৰ প্ৰতি, বিশেষ শোষণ আৰু বঞ্চনাৰ বলি হোৱা মহিলাৰ কথা যিদৰে লিখি গৈছে, এইখিনি তেওঁ কাকো প্ৰতিনিধিত্ব কৰি কোৱা নাই, তেওঁ গোটেই কথাটো বিশ্বজনীন, বিশ্বজনীন এইটো কাৰণে তেওঁ সেই মানুহৰ সমস্যা, চকুলো, আনন্দ, কান্দোন, এই কথাবিলাকত সাৰ্বজনীন এক আবেদন তেওঁ প্ৰত্যেকখন কিতাপ আছে। আৰু সেইকাৰণে তেওঁ আচলতে তেওঁৰ লেখাবিলাক অনন্য। আৰু ইয়াৰ লগতে এটা কথা যে তেওঁ ভীষণ, তেওঁ পঢ়া শুনাৰ লগে লগে তেওঁৰ অভিজ্ঞতা আছিলে, তেওঁ নিজৰ জীৱনটোৱে বিচিত্ৰ ধৰণৰ অভিজ্ঞতাৰ মাজেৰে আহিছে। আৰু সেই বিচিত্ৰ অভিজ্ঞতাৰ মাজেৰে জীৱনটো জুয়ে পুৰি, জুয়ে পুৰাৰ পৰা তেওঁ মানে পুৰি পুৰি যেন মানে তেওঁ সোণ হৈছে তেনেকুৱা লাগে, তেওঁ মানে জুয়ে পুৰা সোণৰ দৰে তেওঁ উজ্জ্বল হৈ গৈ আছে তেওঁৰ লেখাবিলাক, সেইকাৰণে, কাৰণ সেইটো তেওঁ জীৱনে দিছে, জীৱনৰ সেই অভিজ্ঞতাৰে তেওঁ লিখি গৈছে। আৰু সেইকাৰণে সেইখিনি সদায় নতুন নতুন ভাৱে তাৰ মূল্যায়ন হ'ব, নতুন নতুন ভাৱে আৱিষ্কাৰ কৰিব মানুহগৰাকীক, এগৰাকী লেখকক নতুন নতুন ধৰণে পাঠকসকলে আৱিষ্কাৰ কৰি গৈ থাকিব। হয় বাইদেউ, বহু ঘাত প্ৰতিঘাতৰ মাজেৰে মামণি বাইদেউ নিজৰ জীৱন অতিবাহিত কৰিছে, তেখেতৰ শৈশৱ সোণালী নাছিল, আনকি তেখেতৰ যৌৱন, আনকি তেওঁ বিবাহিত যি জীৱন, সেই জীৱনো তেখেতৰ সুখৰ নাছিল। গতিকে ইমানখিনি হোৱাৰ পিছতে বাইদেউ যি তেওঁৰ স্থিতি, সেই স্থিতি কিন্তু অটল আছিল, তেখেতে এখনৰ পিছত এখন নিজৰ কলমেৰে লিখি গৈছিল, সৃষ্টি, মহৎ সৃষ্টি কৰি গৈছিল। গতিকে বাইদেউ, যিহেতু আজি আমি মামণি বাইদেউক চিৰদিনৰ কাৰণে হেৰুৱালো, এতিয়া পিছৰ প্ৰজন্ম, আমাৰ নতুন প্ৰজন্মই কেনেদৰে আগবাঢ়ি অহাটো বিচাৰে, আপুনি কেনেদৰে তেওঁলোকে দায়িত্ব, যিহেতু তেওঁলোকৰ হাতত এতিয়া গুৰু দায়িত্ব বহন কৰিব লগা হৈছে, মামণি বাইদেউৰ এই সৃষ্টি কৰ্মৰাজি যাতে যাওঁতে যোগ্য হৈ থাকে, গতিকে এই সন্দৰ্ভত আপুনি কি ক'ব? তেওঁৰ কৰ্মখিনিটো যাওঁতে যোগ্য হৈ থাকিবই। হয় বাইদেউ। আৰু দ্বিতীয় কথাটো হৈছে কি, আচলতে মানুহ সময়ে গঢ়ে, শিল্পী এজনক, সাহিত্যিক এজনক সময়ে গঢ়ি লৈ যায়। মই ভাবো যে নতুন প্ৰজন্ম যিখিনি আহিছে, যিখিনি আহিছে, সেইখিনিও নতুন ধৰণে সময়ে বিচাৰ কৰি গৈ থাকিব, এনেকুৱা কথা নহয় যে কেতিয়াও তেনেকুৱা নহব, কিন্তু সেইটো সময়ে বিচাৰ কৰি যাব। কিন্তু এটা কথা, এজন আনজনৰ সৈতে তুলনা নহয়,
সকলোৰে বেলেগ বেলেগ দৃষ্টিভংগী বেলেগ বেলেগ হয়, যেনে ভূপেন হাজৰিকা, ভূপেন হাজৰিকা আকৌ দ্বিতীয়জন নহয়, কিন্তু বেলেগ ধৰণে হ'ব পাৰিব। আমি ক'ব পাৰোঁ যে আমাৰ জুবিন গাৰ্গ, এতিয়া জুবিন গাৰ্গৰ প্ৰতিভা অনন্য, কিন্তু সেইটো তুলনা নহয়, ভূপেন হাজৰিকাৰ লগত তুলনা নহয়, তেনেকুৱা কথা। ভূপেন আকৌ জুবিন গাৰ্গৰ সৈতে দীক্ষুৰ তুলনা নহয়, দীক্ষুৰ সৈতে অংগৰাগৰ তুলনা নহয়, তেনেকুৱা ধৰণৰ কিছুমান কথা আছে। আচলতে সাহিত্যিকৰ ক্ষেত্ৰতো তেনেকুৱা, প্ৰত্যেকৰে নিজস্ব নিজস্ব ধৰণে সকলো গৈছে আৰু সকলোৰে প্ৰতিভাবিলাক যোগ্যতাবিলাক বেলেগ বেলেগ ধৰণে প্ৰদৰ্শন হয় আৰু ঠিক তেনেদৰে সেইখিনি সময়ে গ্ৰহণ কৰি গৈ থাকিব। বাইদেউ শেষত আপোনাৰ পৰা এটা কথা জানিব বিচাৰিছোঁ, আপুনি অতি অতি কাষৰ পৰা পাইছিল, অতি নিবিড়ভাৱে বাইদেউক পাইছিল, গতিকে তেনেধৰণৰ কোনো এটা মুহূৰ্ত আপুনি আমাক জনাব নেকি? মই মুহূৰ্তৰ কথা তেনেকুৱা বহুত মুহূৰ্ত আছে, কিন্তু মই এটা মুহূৰ্ত মোৰ খুব মনত পৰে, মানে তেওঁ আমাৰ ঘৰলৈ আহিছিলে, আমাৰ ঘৰলৈ হয় হেল্ল' সংযোগ বিচ্ছিন্ন হৈ পৰিছে। আজি জ্ঞানপীঠ বঁটা বিজয়িনী ডক্টৰ মামনি বাইদেউ আমাৰ মাজত নাই, সৃষ্টিৰ যেন অন্য নাম আছিল মামনি ৰয়চম গোস্বামী, আধা লিখা দস্তাবেজৰ গৰাকী যেন নোহোৱা হৈ পৰিল, সমগ্ৰ ৰাজ্যজুৰি এতিয়া শোকৰ বন্যা। বাইদেউৰ নিজ বাসগৃহ গান্ধীবস্তিত লোকে লোকাৰণ্য হৈছে বাইদেউক শেষবাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জনাবলৈ, একাঁজলি অশ্ৰু অঞ্জলিৰে বাইদেউক শেষ শ্ৰদ্ধা জ্ঞাপন কৰিবলৈ তেখেতৰ গুণমুগ্ধ উপস্থিত হৈছেহি গান্ধীবস্তিৰ বাইদেউৰ নিজ বাসভৱনত। এই মায়াৰ ধৰা এৰি বাইদেউ চিৰদিনলৈ গুচি গ'ল, কিন্তু বাইদেউৰ অভাৱ আমি সদায় অনুভৱ কৰি থাকিম, কিয়নো এই অভাৱ হয়তো পূৰণ কৰিবলৈ আৰু দ্বিতীয়জন ব্যক্তি ইমান সহজে বা অতি সহজে যে সৃষ্টি নহয়, অতি সহজে যে দ্বিতীয়জন ব্যক্তিৰ জন্ম নহয়, ভাৰতৰ প্ৰধানমন্ত্ৰী ডক্টৰ মনমোহন সিঙে, তাৰোপৰি ভাৰতৰ ৰাষ্ট্ৰপতি প্ৰতিভা দেৱী সিং পাটিলে শোকবাৰ্তা জনাইছে। তাৰোপৰি বাইদেউৰ কৰ্মস্থলীত দিল্লী বিশ্ববিদ্যালয়ে শোক প্ৰকাশ কৰিছে, দিল্লী বিশ্ববিদ্যালয়তো শোকৰ ছাঁ পৰিছে মামনি বাইদেউৰ মৃত্যুৰ লগে লগে। আৰু এতিয়া আমি কথা পাতিম, আমাৰ ফোনত আছে বিশিষ্ট লেখক, এগৰাকী বিশিষ্ট বুদ্ধিজীৱী তথা প্ৰতিদিন কাকতৰ সম্পাদক হাইদৰ হুছেইন ডাঙৰীয়াৰ সৈতে। হয়, আপোনাক ফ্ৰণ্টিয়াৰ টিভিৰ তৰফৰ পৰা স্বাগতম জনাইছোঁ, কিন্তু এই মুহূৰ্তত আপোনাৰ পৰা আপোনাৰ অনুভৱৰ বিষয়ে জানিব বিচাৰিছোঁ। সংযোগ বিচ্ছিন্ন হৈ পৰিছে। অসমীয়া সাহিত্য জগতলৈ অনবদ্য অৱদান আগবঢ়োৱা এইগৰাকী মহিয়সীৰ মৃত্যুত অসমৰ সাহিত্য জগতৰ বাবে এক অপূৰণীয় ক্ষতি। অসমৰ সাহিত্য জগতৰ ভেটি মামনি বাইদেউৰ সৃষ্টিৰাজিয়ে বাৰুকৈ টনকিয়াল কৰি থৈ গৈছিল। তেখেতৰ অনুপম সৃষ্টিৰাজিৰ মাজত আছিল দঁতাল হাতীৰ উৱে খোৱা হাওদা, মামৰে ধৰা তৰোৱাল, চিন্তামস্তাৰ মানুহটো, তেজ আৰু ধূলিৰ ধূসৰিত পৃষ্ঠা ইত্যাদি। এইগৰাকী বৰেণ্য সাহিত্যিকে অকল উপন্যাস লিখাই নাই, তেখেতে লিখি থৈ গৈছিল কেইবাটাও গল্প আৰু কবিতা। উকা কাগজত কলম বোলাই সোণালী আখৰ লিখা এইগৰাকী আমাৰ। এতিয়া পুনৰবাৰ আমি কথা পাতিম হাইদৰ হুছেইন ডাঙৰীয়াৰ সৈতে। হয়, হাইদৰ হুছেইন ডাঙৰীয়া, এই মুহূৰ্তত আপোনাৰ অনুভৱ কি সেই বিষয়ে জনাওক। হেল্ল' উন্মোচিত কৰিছিল আৰু সেইবিলাকৰ বিপক্ষে তেওঁ সাহসেৰে যি ধৰণে কলম ধৰিছিল, সি অসমীয়া সাহিত্যক নতুন মাত্ৰা দান কৰাই নহয় অসমীয়া উপন্যাস সাহিত্যক গতি প্ৰদান কৰিছিল। মামনি গোস্বামীৰ
আসলে নবন্যাস যুগর উপন্যাসর বা কথা সাহিত্যর যুব উপাদান এই উপাদানবিলাকক সঠিকভাবে আয়ত্ত করে আসলে মানব সমাজক বা আমার বিশেষকৈ অসমের সমাজক বা তেওঁর পড়ুয়ে সমাজক একটা নতুন পথর সন্ধান দিবর কারণে চেষ্টা করেছিল। সাহিত্যর গোটে মহত্বটি আসলে মানবতাবাদী দৃষ্টিভঙ্গি আর সংঘাতপূর্ণ জটিল সংগ্রামী চরিত্র সাহসে উন্মুক্ত করে ধরেছিল সাহিত্যত। ভাষা উপন্যাসর চরিত্র অঙ্কনের যে বিশেষ বৈশিষ্ট্য সেই বৈশিষ্ট্যটাই সাহিত্য একটা সুকীয়া মর্যাদা দান করেছিল। সেখানে আগন্তুক দিনত মই ভাবো যে মামনি গোস্বামীর দরে উপন্যাস সাহিত্যর ক্ষেত্রে বিশেষ পরবর্তীকালত কবিতাও লিখেছিল, রামায়ণী সাহিত্যের উপর বিস্তর গবেষণা করেছিল। গতি সেই গবেষণা করার উপরও আসলতে বিশেষ উপন্যাস সাহিত্যতে ব্যুৎপত্তি বেশি আসলতে প্রতিভাত হয়েছিল। গতি মামনি গোস্বামী আগন্তুক দিনত মই ভাবো যে মামনি গোস্বামীর খালি ঠাই পূরণ করবর কারণে তৎকালীনভাবে কোনোবা নতুন লেখকে সেই সম্ভাবনা দাঙি ধরা নধরাটো ভবিষ্যতে নির্ণয় করব। এটা আজির তারিখ মামনি গোস্বামী সাহিত্য জগতের সমাজ জীবনের একটা শূন্যতা সৃষ্টি করে গেল। মামনির জীবন জীবন জীবন